ও প্রদান বরুয়া গাই নদী পরিয়া হাহে পানি নচুয়া। বিহুৰ সুৰত এটা কৰুণ বিননী বিনাইছে নৈ পৰিয়াই। অ প্ৰদান বৰুৱা গৰু ছাগলীয়ে হ'ল খাব নোপোৱা। মন্ত্ৰী প্ৰদান বৰুৱাৰ সমষ্টিৰ এক বানাক্ৰান্তৰ বিননী এয়া। মন্ত্ৰীৰ ওচৰ পাইগৈ নে নাই নাজানে, সন্মুখত পাৰাপাৰহীন পানী দেখি স্বতঃস্ফূৰ্তভাৱে মাথো গীত জুৰিছে অসহায় বানাক্ৰান্তই। তোমাৰ দৰে মন্তি নাই কু গেৰান্তি। মন্ত্ৰীয়ে শুনক নুশুনক, আপুনি শুনকচোন ধেমাজিৰ অসহায় বানাক্ৰান্তৰ বুকু ভেদি ওলোৱা এই গীত। হায় কিনো কপালৈ আহিলো, বৰাচিয়া জন্ম হলো, কিনো কপালৈ আহিলো, বৰাচিয়া জন্ম হলো, ভৰ বাৰিষা বানপানীত বানত ডুবি মৰিলো, বানত ডুবি মৰিলো আমি। অ প্ৰদান বৰুৱা গৰু ছাগলীয়ে হ'ল খাব নোপোৱা। অ প্ৰদান বৰুৱা গাই নদী পৰিয়া হাঁহে পানী নচুৱা। তোমাৰ দৰে মন্তি নাই একো গেৰান্তি, তোমাৰ দৰে মন্তি নাই একো গেৰান্তি, আমাৰ জীৱনক লৈ খেলিছা যে হেতালি। অ প্ৰদান বৰুৱা এবাৰ আহি চাই যোৱা, এবাৰ আহি চাই যোৱা আমাক।